নমস্কাৰ নিৰ্বাচন এক্সপ্ৰেছৰ সৈতে ষ্টুডিঅ'ত মই পাপৰিয়াৰ প্ৰথমটো খবৰ নিৰ্বাচনৰ শিৱসাগৰত মন্ত্ৰী পীযুষ হাজৰিকাৰ বিস্ফোৰণ গৌৰৱ গগৈৰ বাবে কংগ্ৰেছৰ আজি এই দুৰ্দশা হৈছে গৌৰৱক তেওঁৰ পিতৃ তৰুণ গগৈয়ে ৰাজনীতিলৈ অনাৰ বাবেই ধ্বংস হল আজি কংগ্ৰেছ রাজনীতি গৌরব ননা কংগ্রেসের কংগ্রেসরে অবস্থা নহলহে গৌরব গগৈ পেরাশুট লেন্ডিং বাবে আমি কংগ্রেস ত্যাগ করেছিল হিমন্ত বিশ্ব শর্মাক বেয়া ব্যবহার করার বাবে আমি কংগ্রেস ত্যাগ করেছিল আজি বিস্ফোরক মন্তব্য দিলে মন্ত্রী পীযুষ হাজরিকায় আমি বহু বিধায়কে গৌরব গগীতি নাহি বিরোধিতা করেছিল যদিও আমার কথা কেন্দ্র নেতৃত্বই গুরুত্বই নিদিলে বুলি মন্তব্য করে আমার কথা হেতেন কংগ্ৰেছৰ আজি এই দুরবস্থা নহয় বুলি মন্তব্য করলে মন্ত্রী পীযুষ হাজরকায় ইফালে কমলা পুৰুকাস্থ একে অভিযোগ উখাপন কৰিলে কংগ্ৰেছৰ নেতৃত্বৰ ওপৰত গৌৰৱ গগৈ বিৰুদ্ধেও কেতবোৰ আপত্তিজনক মন্তব্য কৰিলে বিজেপিৰ কাষত থকা এইগৰাকী কংগ্ৰেছী বিধায়কে গৌৰৱ গগৈ ডাঙৰীয়া ৰাজনীতিলৈ ওপৰৰ পৰা অহাৰ কাৰণে পেৰাশ্বুট লেণ্ডিং হোৱাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বেয়া ব্যৱহাৰ কৰাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল আঠুৱা কম্বল দিয়া ৰাজনীতিৰ আমি বিৰোধিতা কৰিছিলোঁ তুষ্টিকৰণৰ বিৰোধিতা কৰিছিলোঁ সেইবিলাক কাৰণতে আমি কংগ্ৰেছ দল ত্যাগ কৰিবলৈ বাধ্য হ'লোঁ হয়তো আমি বাধ্য হ'ল আমি নেৰিলে আমি এৰিবলৈ বাধ্যত পৰিছিলোঁ কিয় আমি দেশৰ কাৰণে কাম কৰিব লগা আছিল ৰাজ্যৰ কাৰণে কাম কৰিব লগা আছিল তথাপিতো কৈছোঁ ওপৰৰ পৰা জঁপিয়াই নপৰিলে হয়তো কংগ্ৰেছ দলৰ

হাইলাকান্দি কংগ্ৰেছত অব্যাহত আছে প্ৰাৰ্থীৰ বিৰুদ্ধে দলীয় কৰ্মীৰ ক্ষোভ আজি পুনৰ হাইলাকান্দি কংগ্ৰেছ ভৱনত বিক্ষোভ দলীয় কৰ্মীৰ দলীয় প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ পুত্তলিকা দাস কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছ কৰ্মীয়ে জিলা যুৱ কংগ্ৰেছ সভাপতি ছাহিদুল ইছলামৰ নেতৃত্বত বিক্ষোভ প্ৰদৰ্শন কৰিছে কংগ্ৰেছ কৰ্মী কৰিমগঞ্জ সমষ্টিৰ দলীয় প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীয়ে দলৰ সাধাৰণ কৰ্মীক গুৰুত্ব নিদিয়াৰ অভিযোগ হাফিজ ৰচিদৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল কংগ্ৰেছ কৰ্মীসকলে হাফিজ আহমদে পুতলিকা দায় কৰিছে আৰু দলৰ সাধাৰণ কৰ্মীক গুৰুত্ব নিদিয়াৰ অভিযোগেৰে তেওঁলোকে পূৰ্বতেও যিহেতু এনেধৰণে প্ৰতিবাদ কৰিছিল দলীয় কৰ্মীসকলে আৰু আজিও তেওঁলোকে চৌধুৰীৰ বিৰুদ্ধে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে সেইবাৰ তেওঁলোকে কাৰ্যালয়ৰ ভিতৰত প্ৰতিবাদ সাব্যস্ত কৰিছিল এইবাৰ राजपथ दिल्ली खाप पीटीओ হাইকামাণ্ডক সাক্ষাৎ পোৱা নাই ভৰত নৰহে মল্লিকাৰ্জুন খৰ্গে পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পাছতো দিল্লী এৰা নাই ভৰত নৰহে পত্নী ৰাণী নৰহে লখিমপুৰ লোকসভা সমষ্টিৰ টিকট নোপোৱাৰ ক্ষোবত কংগ্ৰেছ এৰিলে ভৰতচন্দ্ৰ নৰহে অৱশ্যে এতিয়াও ৰাণী নৰহে কংগ্ৰেছ এৰা কিম্বা নেৰাৰ বিষয়ে মুখ তেওঁ খোলা নাই বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ পদৰ পাছত কংগ্ৰেছৰ সাধাৰণ সদস্য পদৰ পৰাও তেওঁ পদত্যাগ কৰিলে পদত্যাগ কৰাৰ পাছতো সাংবাদিকৰ আগত কিন্তু তেওঁ এতিয়ালৈকে একো কথা স্পষ্টকৈ নাই কোৱা অসমলৈ ঘূৰি অহাৰ পাছত দল এৰা সম্পৰ্কে সংবাদমেল সম্বোধন কৰাৰ এটা সম্ভাৱনা আছে ভৰতচন্দ্ৰ নৰহৰ ইতিমধ্যে আমি কৈছোৱেই যে তেওঁ কি কাৰণে দল ত্যাগ কৰিছে তেওঁ খুব আছে অসন্তুষ্টি আছে কাৰণ তেওঁৰ পত্নীক ৰাণী নৰহক যিহেতু প্ৰাৰ্থিত্ব দিয়া নহ'ল তাৰ সলনি উদয় শংকৰ হাজৰিকাক দিয়া হ'ল তেওঁলোকে বহুদিন ধৰি দিল্লীত বাহৰ পাতি আছিলে গতিকে তাকে লৈ তেওঁলোকৰ মাজত খুব অসন্তুষ্টি বৃদ্ধি পাইছিল আৰু আজি তেওঁ যিহেতু দিল্লীত উপস্থিত হৈ মল্লিকাৰ্জুন খৰ্গেক সাক্ষাৎ কৰিবৰ বাবে তেওঁ অপেক্ষা কৰিছে তেওঁ এক প্ৰকাৰ ক'বলৈ গ'লে বুন্দাপৰ দিছে কিন্তু তাৰপিছতো তেওঁ সাক্ষাৎ পোৱা নাই এক প্ৰকাৰ তেওঁ নিৰাশ হৈছে আৰু তেওঁ ইতিমধ্যে দল ত্যাগ কৰিছে সাধাৰণ সদস্যৰ পদ দল পদটো তেওঁ ত্যাগ কৰিছে কিন্তু এইখিনি এটা কথা উল্লেখ কৰিব পাৰি যে দল ত্যাগ কৰাৰ পিছত তেওঁ যিহেতু দিল্লীত উপস্থিত হৈছে আৰু মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰিব বিচাৰিছে অৰ্থাৎ তেওঁ আব্দুল খালেকৰ দৰে এটা তেওঁ বাট লৈছে নেকি বা পথ লৈছে নেকি তেনেকুৱা ধৰণৰ কিছু প্ৰশ্ন উত্থাপন হৈছে নোহোৱা নহয় কিন্তু তথাপিতো গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে দিল্লীত তেওঁ বাহৰ পাতি আছে অৱশ্যে এতিয়ালৈকে তেওঁ নিৰাশ হৈ আছে ইফালে পত্নী ৰাণী নৰহে এই গোটেই কথাখিনি সন্দৰ্ভত এতিয়ালৈকে মুখ নাই খোলা দুহেজাৰ ছাব্বিছৰ পূৰ্বে বিজেপিত যোগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই পুনৰ এবাৰ দাবী কৰিছে মুখ্যমন্ত্ৰীয়ে ভৰত নৰহৰ কংগ্ৰেছ দিয়া সন্দৰ্ভত মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰাৰ বাবেও খোলা আছে বিজেপিৰ দুৱাৰ অৱশ্যে ভৰত নৰহে এই পৰ্যন্ত যোগাযোগ নাই কৰা বিজেপিৰ সৈতে কিন্তু ভূপেন বৰাৰ প্ৰসংগ মুখ্যমন্ত্ৰীয়ে আকৌ এবাৰ টানি আনিলে গতিকে লাহে লাহে যেন মুখ্যমন্ত্ৰীগৰাকীৰ এই ঘোষণাই এক প্ৰকাৰ পুনৰ এবাৰ জোকাৰণি তুলিছে কংগ্ৰেছত চক ৰিজাইনো দিছে কিন্তু ৰিজাইন দিয়াৰ আগতে যিহেতু আমাৰ লগত যোগাযোগ কৰা নাই সেইকাৰণে আমি এইটোৱে বুজিম যে এতিয়াও এইটো কংগ্ৰেছৰ আভ্যন্তৰীণ ৰাজনীতি যেতিয়া এই ৰাজনীতিটো বাহিৰলৈকে আহে বা আমাৰ লগত যোগাযোগ হয় তেতিয়া আমি জনাব পাৰিম কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো যোগাযোগ হোৱাও নাই মোৰ সৈতেও যোগাযোগ হোৱা নাই মোৰ আন সতীৰ্থসকলৰ সৈতেও তেওঁৰ কোনো যোগাযোগ হোৱা নাই সেইকাৰণে মই ভাবোঁ যে এইটো এটা কংগ্ৰেছৰ সম্পূৰ্ণ আভ্যন্তৰীণ বিষয় চাওক মই আগতে কৈছোঁ যে কংগ্ৰেছৰ সকলো মানুহে আজি নহয় কালি আমাৰ তাত আহিবই গতিকে দুৱাৰ বন্ধ কৰাৰ প্ৰশ্ন নুঠে মোৰ দুৱাৰটো ভূপেন বৰা পৰ্যন্ত সকলোলৈকে খোলা আছে হ'ব নাই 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 তেওঁ আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট খালি এতিয়াই নহয় অলপ চাব বিচৰ আগত পুনৰ ক'লে ভূপেন বৰা আহিবই বাৰু যিয়ে নহওক ভাল আদৰ্শ লোক কংগ্ৰেছত থাকিব নোৱাৰে ভৰতচন্দ্ৰ নৰহৰ কংগ্ৰেছ ত্যাগক লৈ ভাষ্য শিক্ষামন্ত্ৰী ৰনোজ পেগু ধেমাজিত প্ৰধান বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা কালত ভৰতচন্দ্ৰ নৰহৰ কংগ্ৰেছ ত্যাগক লৈ এইদৰে ক'লে ৰণোজ পেগুৱে কংগ্ৰেছ দলটো এটা অৱসংখ্যৰ গ্ৰাসত পৰিছে এয়া তেওঁলোকৰ কৃত কৰ্মৰ ফল সত্তৰটা বছৰ জুৰি ভাৰতবৰ্ষক অসমক আমাৰ গ্ৰাম্য অঞ্চলক দৰিদ্ৰ লোকক বিভিন্ন জনগোষ্ঠীৰ প্ৰতি তেওঁলোকে যি প্ৰতাৰণাৰ ৰাজনীতি কৰিলে অৱহেলাৰ ৰাজনীতি কৰিলে তাৰ ফল আজি তেওঁলোকে ভুগিছে আৰু ই কংগ্ৰেছ দল ভাঙি খহি জহি খহি ই নিশেষ হৈ যোৱাৰ পথত আগবাঢ়িছে আজি কোনো ক্ৰেডিবিলিটি থকা জনগণৰ প্ৰতি দায়বদ্ধতা থকা কোনো ব্যক্তি এতিয়া আৰু কংগ্ৰেছত থাকিব নোৱাৰে এতিয়া ৰাষ্ট্ৰ নিৰ্মাণ ভাৰতবৰ্ষত পৃথিৱীৰ এখন শ্ৰেষ্ঠ ৰাষ্ট্ৰত পৰিণত কৰা অসমক ভাৰতবৰ্ষৰ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন ৰাজ্যত পৰিণত কৰাৰ কাৰণে সকলো ৰাইজে যি ধৰণে সংকল্প লৈ মাৰ বান্ধি ওলাই আহিছে সেই ধুমুহাত কংগ্ৰেছ নাথাকে যেতিয়া মানুহ জনগণ নাথাকে সমৰ্থক নাথাকে নেতাসকল অকলে অকলে থাকি কি কৰিম গতিকে তেওঁলোকৰ দল ভাঙিছে আৰু ভাঙি নিশেষ হ'ব ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ তথা বিজেপিৰ লখিমপুৰ লোকসভা সমষ্টি প্ৰাৰ্থী প্ৰদান বৰুৱাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু আমি ভৰত নৰসৰ কথা আমি ইতিমধ্যে কৈছোৱে যে তেওঁ দিল্লীত আছে গতিকে দিল্লীত তেওঁ খাপ পেতি আছে তেওঁ মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰিবৰ বাবে শীৰ্ষৰ নেতৃত্বক সাক্ষাৎ কৰিবৰ বাবে তেওঁ খাপ পেতি আছে অথচ তেওঁ আজি কিছুদিন ধৰি দিল্লীতে আছিলে কিন্তু তাৰপিছতো যিহেতু টিকট প্ৰত্যাশী থকাৰ পিছতো টিকট নাপালে গতিকে তাকে লৈ তেওঁলোকে খুব অসন্তুষ্টিত ভৰতচন্দ্ৰ নৰসে ইতিমধ্যে তেওঁ পদত ত্যাগ কৰিছে সাধাৰণ সদস্য পদো তেওঁ ত্যাগ কৰিছে তাৰ এতিয়া তাৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আচলতে ৰাজনীতিৰ প্ৰেক্ষাপটত এই গোটেই কথাখিনিক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰনোজ পেগুৱে ইতিমধ্যে কৈছে যে ভাল চিন্তাধাৰা মানুহ কওঁ আৰু ইফালে সাংসদ প্ৰধান বৰুৱাই লখিমপুৰ পোৱা নোপোৱাৰ বেদনা দিন প্ৰত্যেকৰে আহে আমাৰো তেনেকুৱা দিন আহিছিলে ত' এইটো একো অস্বাভাৱিক বিষয় নহয় গতিকে এইটো সময়ত কেনেকুৱা ৰাজনৈতিক সিদ্ধান্ত ল'ব আৰু ভৱিষ্যতটো কেনেকৈ তেওঁলোকে নিজৰ পৰিকল্পনাৰ মতে কাম কৰিব নিজা নিজা কথা আৰু কেতিয়াবা কিছুলোকে সফল হয় আৰু কেতিয়াবা কিছুলোকে বিফল হয় কিন্তু সিদ্ধান্ত তেওঁলোকে নিজেই ল'ব তেওঁলোকৰ ফিউচাৰ মানে চিন্তা কৰি ৰাজনৈতিক জগতখনৰ কাৰণে বা সামাজিক জগতখনৰ কথা তো এইখিনি ক্ষেত্ৰত নিজা নিজা সিদ্ধান্ত তাত মোৰ বিশেষ ক'বলগীয়া নাই এতিয়ালৈকেতো তেনেকুৱা আমাৰ ওচৰত কোনো ধৰণৰ তথ্য নাই কিন্তু ৰাজ্যিক সমিতিত যদি আছে বা আমাৰ ৰাষ্ট্ৰীয় সমিতিত আছে তেতিয়াহ'লে মই নাজানিম কাৰণ এইকেইদিন মই সম্পূৰ্ণভাৱে জনাইছে দেৱব্ৰত শইকীয়াই যোৱাকালি মই টেলিফোনযোগে কথা পাতিছিলোঁ আৰু তেখেতক অনুৰোধ কৰিছিলোঁ যাতে দলৰ পৰা পদত্যাগ নকৰে মোৰ সৈতে সেই সময়ত পৱন সিং ধাটোৱাৰ ডাঙৰীয়াও আছিল আৰু তেখেতেও ভৰত নৰ ডাঙৰীয়াক অনুৰোধ কৰিছিল যাতে দলৰ ক্ষতি হ'ব পৰা কোনো সিদ্ধান্ত নলয় কাৰণ দলৰ ফালৰ পৰা নৰদাক যথেষ্ট গুৰুত্ব দিয়া হয় আৰু তেখেত আমাৰ দলৰ এজন অতি জ্যেষ্ঠ নেতা তেখেতৰ যি ভূমিকা দল সংগঠন শক্তিশালী কৰাত সেইখিনিও আমি স্বীকাৰ কৰিব লাগিব ৰাণী নৰ ডাঙৰীয়ানেও আমাৰ দলৰ সাংসদ হৈ আছিল কেন্দ্ৰীয় মন্ত্ৰী হৈছিল ৰাজ্যসভাৰ সাংসদ হৈছিল এইবাৰ তেখেতসকলৰ ৰাণী নৰ ডাঙৰীয়ানীৰ প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত দলে এটা সিদ্ধান্ত ল'লে যিটোৱে স্বাভাৱিকভাৱেই ৰাণী নৰ ডাঙৰীয়ানী আৰু তেওঁৰ সমৰ্থকসকলক কিছু ক্ষোভিত কৰিছে মই তথাপিতো আশা কৰিছিলোঁ দলৰ স্বাৰ্থত তেখেতসকলে দল ত্যাগৰ নিচিনা সিদ্ধান্ত নল'ব বুলি আৰু এতিয়াও মই ঘৰতদাক অনুৰোধ কৰিম তেখেতক নিজৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আৰু আমাৰ দলৰ হৈ কাম কৰি যাবলৈ লখিমপুৰ চাওক মইতো নেতাৰ কথা নকওঁ মই এজন ভোটাৰে দল ত্যাগ কৰিলেও এটা ভোটৰ ব্যৱধান হয় এই কথাটো মই সদায়ে কওঁ আৰু সেই গতিকে মই অন্য কথা নকওঁ কিন্তু এটা ভোটৰ হ'লেও নিশ্চিতভাৱে তেওঁ যদি দল ত্যাগ কৰে এটা ভোটৰ হ'লেও ব্যৱধান হ'ব অন্য কথা নকওঁ ভাৰতৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই ডি এফৰ বিধায়কুল ইছলামে যি কৈ আছে ইমান দিনৰ পৰা এই কথাবিলাক ফলিয়ে আছে প্ৰত্যেক মাহৰ ইমূৰে সিমূৰে আপোনাৰ কংগ্ৰেছৰ বিধায়ক নেতা প্ৰাক্তন মন্ত্ৰী চব বিজেপিত গৈ যোগদান কৰি আছে আৰু এইটো প্ৰত্যাশিত এইটোতো একো নতুন কথা নহয় কাৰণ এই কথাটোতো যোৱা এটা বছৰৰ পৰা যদি আপুনি আপোনালোকে চাই গৈয়ে আছে কংগ্ৰেছৰ পৰা একফালৰ পৰা এতিয়া গৈ কংগ্ৰেছত কোন থাকিব ভূপেন বৰাই হিচাপটো দিব পাৰিব কোনোবা এতিয়া ভূপেন বৰাই কি হিচাপ দিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি ক'লে যে ভূপেন বৰাও কম দিনৰ ভিতৰত বিজেপিত অহাৰ সম্ভাৱনা আছে এতিয়া হয়তো মানুহে অসমৰ জনগণে এইটো অপেক্ষা কৰিব যে ভূপেন বৰা কেতিয়া বিজেপিত যোগদান কৰিব নাওটো একেবাৰে ডুবাই ভাঙি ছিঙি তেখেতেও গৈ বিজেপিত যোগদান কৰিব বুলি মুখ্যমন্ত্ৰী কৈ আছিলোঁ মোৰ কথা নহয় গতিকে মই এই মুহূৰ্তত ধুবুৰী নগাঁও আৰু কৰিমগঞ্জৰ কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলক শ্ৰদ্ধাৰে তেখেতসকলক মই নিবেদন জনাইছোঁ আহ্বান জনাইছোঁ আপোনালোকে কংগ্ৰেছৰ এই ডুবন্ত নাও কংগ্ৰেছৰ নেতাসকল কংগ্ৰেছৰ সভাপতিৰ পৰা আৰম্ভ কৰি বিধায়কসকল প্ৰাক্তন মন্ত্ৰীসকল কংগ্ৰেছৰ লিডাৰসকলে বিজেপিৰ ঘাটত নি চপাই দিছে গতিকে আপোনালোকে প্লিজ কৰিমগঞ্জ ধুবুৰী আৰু নগাঁৱৰ কাৰ্যকৰ্তাসকলক মই আহ্বান জনাইছোঁ আপোনালোকে আহক আমাৰ লগত কংগ্ৰেছ সম্পূৰ্ণভাৱে বিজেপিৰ হাতৰ ফুতুলা হৈছে আৰু কংগ্ৰেছ গোটেইখিনি আপোনাৰ হেমন্ত বিশ্ব ডাঙৰীয়াই কংগ্ৰেছৰ নেতাসকলক পকেটত লৈ লৈছে যেতিয়া জুন মুহূর্তত যাক প্রয়োজন পড়ে তাকে তেখেতে পৰা পদত্যাগ করায় আর কংগ্রেস বিজেপিত যোগদান তেখেতে গতি বাছা কোসা যিক আছে সেই পৰা সভাপতির আরম্ভ কোন কেতিয়া বিজেপি যাব কোনেও কব নয় এই হেমন্ত বিশ্ব শর্মাহে জানে গতি হেমন্ত বিশ্ব শর্মা এই টাইম লাইন দিব বাকি থকা কেজন কোন মুহূৰ্তত কোন দিন কেতিয়া যাব এর উত্তর একমাত্র হেমন্ত বিশ্বর হাতত আছে আৰু ভৰত নৰহৰ কংগ্ৰেছ দিয়া সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে কংগ্ৰেছৰ প্ৰতিদিনে কংগ্ৰেছ এৰা মানুহ বৃদ্ধি পাইছে লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ অৱস্থা আৰু বেয়া হ'ব কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিৰ সৈতে যোগাযোগত আছে নহয় এক্সোৱেলি কংগ্ৰেছত প্ৰত্যেক দিনাই মানুহে একেবাৰে নিশকটীয়া কৰি দিছে গতিকে এইটো নতুন কথা কংগ্ৰেছৰ কাৰণে একেবাৰে নহয় আৰু এইকেইদিনত এইকেইদিনত আমাৰতো প্ৰত্যেকগৰাকী নেতাই বা প্ৰত্যেকখন মিটিঙতেই কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত হাজাৰ হাজাৰ মানুহে যোগদান কৰি আছে মই যোৱা এক সপ্তাহত বৰাকভেলীটো আছিলোঁ মই নগাঁৱতো আছোঁ মই যোৰহাট সমষ্টিটো আছোঁ এইকেইদিনত অন্ততঃ মোৰ উপস্থিতিতে দহ হাজাৰমান মানুহে

তেতিয়া ধূলিস্বাদ হৈ গ'ল অকল ভৰত ন ডাঙৰীয়াই নহয় বহুতবিলাক ব্যক্তিয়ে আমাৰ ৰাজ্যটো ৰিজাইন দিছে আৰু কেন্দ্ৰটো ৰিজাইন দিছে ৰাহুল গান্ধীৰ নেতৃত্বৰ ওপৰত মানুহৰ যিটো বিশ্বাস আছিল বিশ্বাসটো নোহোৱা হৈ গ'ল আৰু তেওঁলোকে সদায় গান্ধী ফেমিলিটোৱে ইমান ভুল কৰাৰ পিছতো গান্ধী ফেমিলিটোকে ইমান তোষামত কেইজনমান ব্যক্তিয়ে কৰি থাকে যি দলত অকল গান্ধী ফেমিলিৰ কৃতিত্ব চলে তেনে দলত আৰু মানুহ কিয় থাকিব নেথাকে আৰু মই ভাবোঁ যে ভৰতন ডাঙৰীয়াই উচিত সিদ্ধান্ত লৈছে ক'ত যোগদান কৰে মই নাজানো কিন্তু আমি আমাৰ দললৈ আহিলে তেখেতক আমি আহে যদি আমি তেখেতক মোৰ ব্যক্তিগতভাৱে মই শুভেচ্ছা জনাম আমি আশা কৰিছোঁ যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আকৌ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু কংগ্ৰেছত এতিয়া যি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই টুৱেলভ পইণ্ট ফাইভ ইলেভেন পইণ্ট ফাইভ কৈ আছিল এতিয়া মুখ্যমন্ত্ৰীয়ে তেৰখন আসন পাম বুলি দৃঢ় বিশ্বাস আৰু আমাৰ কাৰ্যকৰ্তাও দৃঢ় বিশ্বাস যে আমি তেৰখন আসনেই লাভ কৰিম বিজেপিত সকলোৰে বাবে দুৱাৰ খোলা আছে ভাৰত নৰ্ষৰ কংগ্ৰেছ ত্যাগক লৈ মন্তব্য কৰিছে অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনে চাওক ভাৰতীয় জনতা পাৰ্টীৰ দুৱাৰখন মুকলি হৈ আছে যি ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ মানি পেলাই আহিব বিচাৰে এই দুৱাৰখন সকলোৰে বাবে অ'পেন গতি আজি ভরত নরে আহক বা আর বেলেগ কোনো বা নেতাই আহক মোস্ট ওয়েলকাম আর ভারতীয় জনতা পার্টীর নীতি আদর্শক যদি সন্মান জানাই পেলে তাক পালন বুলি ভাবে নিশ্চয়ক সকলোৰে প্রতি এই ভারতীয় জনতা পার্টির দলৰ দ্বার খোলা আছে

নেতাবোৰ যিহেতু আহি গৈছে বিজেপিত আজি ভোট ন আহিব আপোনালোকে জানে এজন এজনকৈ আজি ৰাণা গোস্বামীৰ পৰা নে তেওঁলোকৰ নেতাবিলাক ধাৰাবাহিকভাৱে আহি আছে কাৰণ তেওঁলোকে এইটোও উপলব্ধি কৰিছেগৈ যে কংগ্ৰেছৰ অস্তিত্ব নাথাকিবগৈ কিছুদিনৰ পাছত হয়তো লোকসভাৰ পাছতেই নাথাকিবগৈ তেওঁলোকে আগতীয়াকৈ আহি বিজেপিত যোগদান কৰি তেওঁলোকে সন্মান বা তেওঁলোকৰ যি হেঁপাহ আছে ৰাইজক কাম কৰা এইখিনি লগত একেলগে সহযোগ কৰিবৰ কাৰণে তেখেতসকল আহিছে আমি আদৰণি জনাইছোঁ ৰমজানৰ পিছত সলনি হ'ব পাৰে বিজেপিৰ সমীকৰণ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কাইলৈ প্ৰদান বৰুৱা আৰু সৰ্বানন্দ সোণোৱালে মনোনয়ন পত্ৰ দাখিল কৰিব প্ৰদান বৰুৱা সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰীয়ে সাতাইছ মাৰ্চত তপন গগৈৰ মনোনয়ন পত্ৰ দাখিলৰ সময়তো উপস্থিত থাকিব মুখ্যমন্ত্ৰী ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ত সংগ দিব সভাপতি ভৱেশ কলিতাই আজিয়ে ৰঞ্জিত দত্তক সাক্ষাৎ কৰি শুভেচ্ছা জনাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ইফালে বিজেপিৰ দুৱাৰ কংগ্ৰেছৰ বাবে খোলা আছে বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কালি নামাংকন আছে মই প্ৰদান বৰুৱা ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম তাৰপিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম পৰহি দিনাখন কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈৰ মনোনয়ন অংশগ্ৰহণ কৰিম ৰঞ্জিত দত্তৰ মনোনয়নত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব মই আজি গধূলিয়ে ৰঞ্জিত দত্তৰ বাসভৱনলৈ গৈ তেখেতক আগতীয়াকৈ শুভেচ্ছা জনাম যদি ৰমজানৰ পিছত কিবা পৰিৱৰ্তন হয় ঈদৰ পিছত মই নাজানো কিন্তু আজিৰ দিনলৈকে কংগ্ৰেছ শূন্য আৰু অৱশ্যে ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে কিন্তু তেৰখন আসনত আজিৰ দিনলৈকে কংগ্ৰেছ নাই ইলেকশ্যনলৈকে সময়ো আছে গতিকে আগতীয়া অনুমান এতিয়া নকৰোঁ কেইটামান দিন যাওক আৰু ফাকুৱাৰ বতৰত ক্ৰিকেট খেলি সাংসদ নৱ কুমাৰ শৰণীয়াই নিৰ্বাচনী প্ৰচাৰ চলালে হাতত বেট লৈ খেলুৱৈ ৰূপত অৱতীৰ্ণ হ'ল নৱ কুমাৰ শৰণীয়া খেলপথাৰত নৱ কুমাৰ শৰণীয়াৰ সৈতে একেলগে দেখিবলৈ পোৱা গ'ল বি টি আৰৰ অধ্যক্ষ কাতিৰাম বড়োক দেওবাৰে নিশা বাক্সাৰ মেৰকুছিত চলি থকা দিবা নৌশ টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাত খেল উদ্বোধনী অনুষ্ঠানত অংশ লয় সাংসদগৰাকীয়ে একালত ক্ৰিকেটৰ প্ৰতি থকা দুৰ্বলতাৰ কথাও সদৰি কৰিলে সাংসদগৰাকীয়ে ইফালে তেওঁৰ জাতিগত প্ৰমাণ পত্ৰৰ গোচৰ বৰ্তমানো ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে আৰু সাতাইছ মাৰ্চতহে নিৰ্ণয় হ'ব তেওঁৰ ভৱিষ্যত কিছুমান এইটো কিন্তু অসমৰ ভাল কাৰণে নহয় এইটো অসমৰ বেলেগ খেল খেলিলে যিখিনি মানুহ আজি আহি নিজে অসমীয়া ভাষা চৰ্চা কৰিছে মিতি নিমন চৌদি নিচিনা স্বনাম ধনৰ ব্যক্তি ইয়াৰ পৰা জন্ম হৈছে বা অসমৰ সমাজৰ বিভিন্ন দৈনন্দিন ঘাট প্ৰতিঘাত সংঘাতত তেওঁলোকে সদায় বৃহত্তৰ সমাজৰ ওচৰত খাৰা হয় গতিকে মেইন ষ্ট্ৰীমৰ মানুহসকলে কিন্তু এইটোক লৈ যথেষ্ট হৈছে মই ভাবোঁ চৰকাৰে এই ক্ষেত্ৰত এটা সম্পূৰ্ণ বিৰোধী ভূমিকা লোৱাটো ঠিক হোৱা নাই বাগিচাই বাগিচাই নিৰ্বাচনী প্ৰচাৰ চলাইছে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে বিশ্বনাথৰ চাহ বাগিচা অঞ্চলৰ প্ৰচাৰ অভিযান তীৱতৰ কৰি তুলিছে প্ৰেমলাল গঞ্জুৱে ডিৰিং চাহ বাগিচাত উপস্থিত হৈ চাহ শ্ৰমিকক লগ ধৰি ঝুমুৰ গাই ভোট বিচাৰিলে প্ৰেমলালে বিজেপি প্ৰাৰ্থীগৰাকীয়ে মোলৈ ভয় খাইছে আৰু সেইবাবে মণ্ডল আৰু বুথ সমিতিসমূহে ভোট দিয়াব পাৰিলে এক লাখ টকাকৈ দিম বুলি তেওঁ ৰাজহুৱাকৈ ঘোষণা কৰিছে বুলি মন্তব্য কৰে প্ৰেমলালে চাহ বাগিচা অঞ্চলৰ বাট পথ খোৱাপানী জনজাতিকৰণ আদি সমস্যাসমূহক ইছ্যু হিচাপে লৈ বাগিচাত প্ৰচাৰ চলাইছে প্ৰেমলাল গঞ্জুৱে তুষাৰ হাজৰিকাৰ শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীনাথৰখনো চাহ বাগিচাত ভোট ভিক্ষা কৰিছে আৰু এই মুহূৰ্তত প্ৰেমলাল গঞ্জু ডিৰিং চাহ বাগিচাত আছে আৰু আমি ইয়াৰ দৃশ্য দেখুৱাইছো দি চাহ বাগিচাত কেইবাখনো তেওঁ সভাত অংশগ্ৰহণ কৰিছে আৰু আহ ধৰ্মীয় হওঁক বা ৰাজনৈতিকে হওক

ৰাজনৈতিক কোৱা নাই তেওঁলোকৰ মাজত চিনাকি হৈছে মোৰ তেওঁলোকে আদৰণি জনাইছে আৰু ভাল লাগিছে চবৰে চিনাকি হৈছে কথা পাতিছো এইটো এটা আদান প্ৰদান আছে চিনাকি আছে গৈ আছো মানুহৰ মাজত সোমাইছো গৈ আছো বাকী ৰাইজৰ ওপৰত প্ৰভুৰ ওপৰত মা দেউতাৰ আশীৰ্বাদ চাহ বাগিচা চলিসকলৰ যথেষ্ট সমস্যা আছে চাহ বাগিচা আহিছে তেনেকুৱা ধৰণৰ তেওঁলোকৰ লগত কি কথা পাতিছে সমস্যা ইয়াত ৰাস্তা ঘাট পানী আপুনি দেখিছেই ইমান ভিতৰৰ পৰা ৰাস্তা ঘাট নাই ইয়াত অৱস্থা নাই পানীৰ অৱস্থা নাই আৰু সমস্যাটো চাহ শ্ৰমিক আদিবাসীৰ সমস্যা কিমান সমস্যা আজিলৈকে মাটিৰ পতাৰো নহল আজি হাজিৰা নাবাঢ়িলে আজি আপোনাৰ জনজাতিকৰণটো নহল কিমান সমস্যা আছে এই সমস্যা বহুত সমস্যা এই সমস্যা সমস্যা বিলাক আছে নিশ্চয় দাঙি ধৰিম আপোনাক দেখিবলৈ পোৱা গৈছে যে বাগিচাতে হওক বা অন্যান্য স্থানতে প্ৰচাৰ চলাতে আপুনি আহ ঝুমুৰ গীত পৰিৱেশন কৰিছে এই মুহূৰ্তত যদি এটা ঝুমুৰ গীত আপুনি পৰিৱেশন কৰে নিশ্চয় আমাৰ আহ দৰ্শকসকলে নিশ্চয় ভাল পাব এৰ গুণগুণাই দিয়ে কলম আমৰা হেলি আছামবাচী নানা জাতি উপজাতি রে সবাই মিলে গরিব সুনার আসাম আসাম হামদের প্রাণের প্রাণ সবাই মিলে গরিব সুনার আসাম আসাম হামদের প্রাণের প্রাণ ধন্যবাদ জানাইছো আসলে আরো একটা প্রশ্ন আছে আপনার যে আপনার বিরোধী

মন্ডলে মোক এক লাখকে ভোট দিব তাক তিন লাখ টাকা দিম এটা হাই যদি বুথে যদি মোক ভোট দিব তেওঁলোক তেনে পঞ্চাশ হাজার টাকা দিম কিহর কারণে ভয় খাইছে সাধারণ লগত আপনার জানে মো টাকা পয়সা নাই মো সাধারণ ফেমিলির পর আইছো সাধারণ ব্যক্তি এজন ইমান ভয় খাবলে কি তোমার সরকার আছে এম এল এ আছে সব আছে তেওঁলোক ইমান ভয় খাইছে কেলে কি মনে কইছে মই জিকিম হয় ধন্যবাদ জনাইছো এই আছিলে প্ৰেমলাল গঞ্জু আৰু ইতিমধ্যে তেওঁ বাগিচাই বাগিচাই দেখিবলৈ পোৱা গৈছে যে প্ৰচাৰ চলাই আছে ডিৰিং চাহ বাগিচাত এই মুহূৰ্তত দেখুৱাই আছো ডিৰিং চাহ বাগিচাত তেওঁ প্ৰচাৰ চলাইছে ৰাইজৰ মাজলৈ আহিছে তেওঁ চাহ বাগিচাৰ মাজত এনেধৰণে শ্ৰমিকসকলক লগ ধৰিছে সমান্তৰালভাৱে যিসমূহ এৰ সভা আছে ৰাজনৈতিক সভাই হওক বা ধৰ্মীয় সভাই হওক সকলো তেওঁ অংশগ্ৰহণ কৰিছে ৰাইজৰ কাষলৈ গৈছে আৰু আহ তেওঁৰ যি এৰ প্ৰচাৰ সেই প্ৰচাৰ কাৰ্য আচলতে তীব্ৰতৰ কৰি তুলিছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সুৰ সলনি হৈছে বিজেপি নেতাৰ মিয়া ভোট নালাগে বুলি দাবী কৰা বিজেপিৰ টাৰ্গেট এইবাৰ সংখ্যালঘু ভোটাৰ কৰিমগঞ্জত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ লক্ষ্যৰে বিজেপিৰ ইফতাৰ পাৰ্টী বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ কৰিমগঞ্জত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ দায়িত্ব লৈছে কমলাক্ষদেৱপুৰ গায়ষ্ঠই হাইলাকান্দি বিজেপিৰ সংখ্যালঘু মৰ্চাই আয়োজন কৰা ইফতাৰ পাৰ্টিত অংশগ্ৰহণ কৰিলে বিধায়ক কমলাক্ষদেৱুৰ গাইষ্ঠই আমাৰ ঊনৈছত আমি আমাৰ যি ইলেকশ্যন আছিল এম পি ইলেকশ্যন তাত আমি যেনেকুৱা ৰেচপন্স পাইছিলোঁ আজি বহুত বেছি পাই আছোঁ মই ভাবোঁ যে আমাৰ ঊনৈছত যিমান ডিফাৰেঞ্চ আছিলে তাৰ বহুত বেছি ডিফাৰেঞ্চ হ'ব কাৰণ এনেকুৱা চিটুৱেশ্যন তেতিয়া নাছিলে ঊনৈছত বিশেষকৈ আমাৰ মাইনৰিটি মানুহ মাইনৰিটি মানুহ বহুত কম ৰেচপন্স দিছিলে ঊনৈছত অলপ অলপ দিছিলে তাৰ কাৰণে আমাৰ থাৰ্টি এইট থাউজেণ্ড ডিফাৰেঞ্চ আছিলে আজি মই ভাবোঁ মানে মাইনৰিটি মানুহ বহুত বেছি ৰেচপন্স দিছে মই পাৰ্চনেলি ফোন কৰি কৰি মাতি আছোঁ মই গৈয়ো আছোঁ মঙলবাৰে মনোনয়ন পত্ৰ দাখিল কৰিব ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে ৰাজ্যবাসীক ফাকুৱাৰ শুভেচ্ছা জনায় সৰ্বানন্দ সোণোৱালে জনালে মনোনয়ন পত্ৰ দাখিলৰ সবিশেষ মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ বিজেপি নেতাই লোকসভা নিৰ্বাচনৰ গৰম বঁটা বলিবলৈ আৰম্ভ কৰিছে এতিয়া বি টি চিত বি টি চিত বিজেপি আৰু বি পি এফে তৃণমূল পৰ্যায়ত সমানেই চলাইছে নিৰ্বাচনী প্ৰচাৰ দুয়োটা দলে ঘৰ চোৱা অভিযান আৰম্ভ কৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াক জয়ী কৰিবলৈ তৎপৰ বিজেপি গাঁৱে গাঁৱে দলীয় কৰ্মীসকলক লৈ অনুষ্ঠিত হৈছে কাৰ্যকৰ্তা সভা সাতচল্লিছটং মাজবাদ বিধানসভা সমষ্টিৰ প্ৰচাৰ অভিযানত নামিছে বিজেপিৰ দলৰ কাৰ্যকৰ্তাসকল সমষ্টিটোত যাতে দলীয় প্ৰাৰ্থীয়ে কোনো প্ৰত্যাহ্বানৰ সন্মুখীন নহয় তাৰ বাবে দলীয় কৰ্মীসকলৰ গাঁৱে গাঁৱে এই তৎপৰতা মাজবাট বিধানসভা সমষ্টিত বিজেপি দলৰ তত্বাৱধায়কৰ দায়িত্ব প্ৰদান কৰা হৈছে অসম চলচ্চিত্ৰ নিগমৰ অধ্যক্ষ শেখাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আমাৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত আমি দলীয়ভাৱে আমি সাংগঠনিক দিশত আমি ইতিমধ্যে সভা সমিতি চলাই গৈছোঁ আমাৰ এতিয়াও ৰাইজৰ মাজত যি প্ৰচাৰটো আমি সক্ৰিয়ভাৱে এতিয়া লৈ যোৱা নাই কিন্তু আমি এতিয়া আমাৰ প্ৰথমতে আমি দলীয় কাৰ্যকৰ্তাসকলৰ লগত আমি সাংগঠনিকভাৱে আমি সভা সমিতি আৰম্ভ কৰিছোঁ বাৰশ ভোটাৰ থকা তেজপুৰৰ এখন গাঁও নিৰ্বাচনৰ পূৰ্বে আহিছে চৰ্চালৈ ৰঙাপা বিধানসভা সমষ্টিৰ নেপালী পাম নামৰ গাঁওখনত আছে একেটা পৰিয়ালৰ বাৰশগৰাকী ভোটাৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰে নিৰ্বাচনৰ সময়ত লক্ষ্যস্থিৰ থাকে এই নেপালী পাম গাঁওখনত কিয়নো গাঁওখনত থকা বাৰশগৰাকী ভোটাৰ একেটা পৰিয়ালৰে তিনিশটা পৰিয়ালৰে গঢ় লোৱা গাঁওখনৰ মুঠ জনসংখ্যা পঁচিছশ যদিও ভোটাৰৰ সংখ্যা হৈছে বাৰশ গাঁওখনৰ প্ৰয়াত ৰণ বাহাদুৰ থাপা নামৰ লোকজনে সতি সন্ততি সকলো আবাসী ৰণ বাহাদুৰ থাপাই বিবাহ কৰা পাঁচগৰাকী পত্নীৰ ৰণ বাহাদুৰ থাপাৰ পৰিয়ালটো বিস্তাৰিত হয় এতিয়া গাঁওখন আৰু বৰ্তমান গাঁওখনত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালৰ লোকেই বসতি কৰি আছে আনকি পুত্ৰৰ লগতে যি জোৱাইকো নিজৰ গাঁৱত সংস্থাপিত কৰি ৰণ বাহাদুৰ থাপাই গঢ়িছিল এই বৃহৎ গাঁওখন প্ৰতিটো নিৰ্বাচনতে ৰঙাপুৰাৰ এই নেপালী বিশেষ গুৰুত্ব এইবাৰ প্ৰাৰ্থীৰ চকু আছে এই গাঁওখনত সকলোৰে পিঠি দিয়াৰ পুত্ৰ তথা এই গাঁওখনৰ চৰকাৰী গাঁওবুঢ়া আছে তিল বাহাদুৰ থাপা তেওঁৰ পৰা

ভূটাৰ কিমান আছে বাৰশ ওপৰত বাৰশ এনেকৈ হ'ব বাৰশ ওপৰত অঁ এনেকৈ হ'ব হয় বিভিন্ন লোক আছে আমি দেখুৱাইছোঁ পৰিয়ালটোৰ এটা সামগ্ৰিক পৰিৱেশ আমি দেখুৱাইছোঁ যিহেতু আমি উল্লেখ কৰিছোঁ যে প্ৰায় পঁচিছশ অধিক লোক আছে আৰু তাৰ ভিতৰত ইয়াত চৌবিছশ নাই কিন্তু এই যি এশ লোক এই মুহূৰ্তত সমবেত হৈছে এয়া প্ৰয়াত ৰণ বাহাদুৰ থাপাৰ পুত্ৰ জীয়ৰী নাতি নাতিনী আৰু নাতি নাতিনী সন্তান বোৱাৰী আকৌ পুনৰ নাতি গতিকে এনেধৰণৰ এটা বৃহৎ পৰিয়াল মই যিহেতু নিৰ্বাচন সমাগত আৰু প্ৰতিটো নিৰ্বাচনত তেওঁলোকে এটা বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে কিয়নো এটা পৰিয়ালৰ প্ৰায় বাৰ শতাধিক ভোট এজন জনপ্ৰতি প্ৰতি প্ৰতিনিধিয়ে লাভ কৰে তাৰপিছত কিন্তু তেওঁলোকৰ কিমান দূৰ উন্নয়ন হৈছে সেই সম্পৰ্কে মই জানিব বিচাৰিম আপোনালোকৰ কিমান চৰকাৰী সা সুবিধা পাইছে আজিতো আমি ইয়াতো চৰকাৰী সা সুবিধা বুলি ক'লেতো লাজে আমি জনাও নাই দেখাও নাই আপোনালোকেতো দেখি আছে আমাৰ এই নেপালী বামতো কিবা দেখি পাইছে নেকি একো চৰকাৰী পোৱা নাই আমাৰ ইমান ইমান ঘৰ দুৱাৰ আমাৰ ভাঙা চিঙা মানুহ বাস কৰি আছে কাকো দিয়া নাই আমি এক দৃশ্য দেখুৱাই লব বিচাৰিছো এইটো এটা ঘৰ জৰাজীৰ্ণ ভঙা ঘৰ কিন্তু এই পৰিয়ালটো ৰণ বাহাদুৰ থাপাৰ যি বৃহৎ পৰিয়াল সেই পৰিয়ালটোৰ বাৰশ ভোটাৰে প্ৰতিটো নিৰ্বাচনত এক বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে কিন্তু এটা চৰকাৰী আঁচনি তেওঁলোকে লাভ কৰিবলৈ সক্ষম হোৱা নাই কি ক'ব চৰকাৰী আঁচনি কিবা পাইছে একো পোৱা নাই আমাৰ ইয়াত নাই পোৱা নাই পোৱা নাই আমি আৰু ইয়াত যিহেতু বিভিন্ন লোক আছে মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম কিন্তু উল্লেখ কৰিব লাগিব ইয়াত কিন্তু শিক্ষিত যুৱক যুৱতীৰ সংখ্যাও আছে

নিশ্চয়কৈ এই পৰিয়ালটো আমি পুনৰ দেখুৱাইছো আৰু অসমৰ ভিতৰতে অৰ্থাৎ ৰাজ্যখনৰ ভিতৰতে হয়তো সৰ্বাধিক সংখ্যক ভোটাৰ থকা এইটোৱেই হৈছে একমাত্ৰ পৰিয়াল আৰু এই পৰিয়ালটো বাৰ শতাধিক ভোটাৰে প্ৰতিটো নিৰ্বাচনত নিৰ্ণায়ক ভূমিকা লৈ আহিছে কিন্তু তাৰপিছতো কিন্তু আজিলৈকে কোনো ধৰণৰ চৰকাৰী সা সুবিধা নোপোৱাটো এক লক্ষণীয় বিষয় হিচাপে বিবেচিত হৈছে ৰাজ্যত বলিছে নিৰ্বাচনী গৰম বঁটা ৰাজনৈতিক দলসমূহ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হোৱাৰ সময়তে ভোটাৰ ৰাইজক সজাগ কৰিবলৈ তৎপৰ জিলা প্ৰশাসন তথা নিৰ্বাচন আয়োগ ব্যতিক্ৰম নহয় শিৱসাগৰ জিলা প্ৰশাসন ভোটাৰৰ মাজত সজাগতা বৃদ্ধিৰ লক্ষ্যৰে শিক্ষাৰ্থীৰ মাজত অনুষ্ঠিত কৰিলে আল্পনা প্ৰতিযোগিতা ভোটাৰক সজাগ কৰাৰ উদ্দেশ্যে ব্ৰেণ্ড কেম্পেইনাৰ হিচাপে নিয়োগ কৰিলে জনপ্ৰিয় কণ্ঠশিল্পী দীপ্লীনা ডেকা নৱপ্ৰজন্মক নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহান কণ্ঠশিল্পীগৰাকীয়ে এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ পৰিৱেশ দেখুৱাইছো এইসকল নৱপ্ৰজন্মৰ যিসকলৰ প্ৰথমবাৰৰ বাবে বহুতে ভোট দিব আৰু সেই ভোটদাতাসকলক এৰ বিভিন্ন প্ৰকাৰে তেওঁলোকে যাতে ভোট দিবলৈ যায় সজাগতা বৃদ্ধি প্ৰয়াস কৰা হৈছে দীপলীনা ডেকা আছে বিহুৰ সমান্তৰালকৈ প্ৰস্তুতি চলিছে নিৰ্বাচনৰ এই ধৰণে আপুনি কি কি কাৰ্যসূচী লৈ ইয়াত উপস্থিত নমস্কাৰ আচলতে আপোনাৰ কথাখিনি শুনি বিৰাট ভাল লাগিলে আপুনি গোটেইখিনি কথা বৰ ডিটেইলছত কৈছে যিখিনি আচলতে ৰাইজে জানিব লাগে আজি বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰত আৰু যে যেনেকৈ আপুনি ক'লে আজি এটা বৰ বেলেগ ধৰণৰ পৰিৱেশ হৈছে আপুনি কোৱাৰ নিচিনা এইবাৰ আচলতে বিহু হওক বা ইলেকশ্যন নিৰ্বাচনৰ গোটেই গোটেইখিনি একেলগে পৰিছে গতিকে অকণমান বিশেষ হ'ব এইবাৰ গোটেই পৰিৱেশটো আৰু আজি মোৰ খুব ভাল লাগিছে যে নিৰ্বাচন ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ বাবে শিৱসাগৰ জিলাৰ বাবে মোক তেওঁলোকে মনোনীত কৰিছে কেম্পেইনৰ হিচাপে আৰু বিভিন্ন জিলাত বেলেগ বেলেগ ধৰণৰ মাস্কত লোৱা হৈছে কিন্তু ইয়াতে এইবাৰ বি এল অ' অৰ্থাৎ বুথ লেভেল অফিচাৰ তেওঁক চিম্বলাইজ কৰি মাস্কট হিচাপে আমি ইয়াতে প্ৰস্তুত কৰিম তেনেকে আচলতে আমি গোটেই ভিডিঅ' এটা আমি আজি প্ৰস্তুত কৰিবলৈ আমি সকলো সাজু হৈ আছো আহ্বান জনোৱাটো এইটোৱেই জনাম সকলোৱে জানেই আমাৰ সময়ত বহুত বেছি এৱেৰনেছ নাছিলে আজিকালি ইয়াতে থকা বহুতো ছাত্ৰ ছাত্ৰীয়ে এইবাৰ প্ৰথমবাৰৰ বাবে ভোটদান কৰিব গতিকে এইবাৰ সকলোৱে গম পাইছে মই নতুনকৈ ক'বলগীয়া একো নাই তথাপি আকৌবাৰ ক'ম যে শক্তিশালী গণতন্ত্ৰৰ বাবে আমি যি আমাৰ অধিকাৰ আমাৰ অধিকাৰ আৰু দায়িত্ব ভোটদান কৰা আমি সকলোৱে নাগৰিক হিচাপে আমি ভোটদান কৰিবলৈ আগবাঢ়ি আহিব লাগে সেইখিনি কথা আচলতে আজি সজাই পৰাই আমি সকলোৱে গোট খাইছোঁ অসমবাসী ৰাইজক শিৱসাগৰ জিলাৰ প্ৰথম দিবা নেকি ক'ত দিব দিবা চেঙেলীবাৰী ভোটদান হ'ব হয় এইসকল নৱ প্ৰজন্মৰ ভোটাৰ তেওঁলোকৰ ভাষ্য আমি লৈছো যথেষ্ট উৎসাহী হৈ আহিছে উৎসাহী হৈ আছে মই পুনৰ দেখুৱাইছো সেই পৰিৱেশ শিৱসাগৰৰ শিৱসাগৰত এই ধৰণেই ৰাজনৈতিক দলসমূহৰ উপৰিও ইয়াত প্ৰশাসন তথা নিৰ্বাচন আয়োগেও নৱপ্ৰজন্মৰ ভোটাৰসকলক সচেতন কৰিছে সচেতন প্ৰদান কৰিছে যাতে ভোট দিবলৈ সকলোৱে ভোটাধিকাৰ যাতে সাব্যস্ত কৰে অহা ঊনৈশ এপ্ৰিলত তাৰ বাবে এই ধৰণেই চলোৱা হৈছে প্ৰস্তুতি